এক্সিডেন্ট কমি গৈ আছে। মই আপোনালোকে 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 এটা বস্তু চাব যে এতিয়া অসমত এক্সিডেণ্ট কমিছে, ক্ৰাইম কমিছে, চবৰ ৰিজাল্ট আহি আছে। এইটো সুৰক্ষিতটো এইটোৱে যে কোনোবাই ক্ৰাইম কৰিলে যেতিয়া লগে লগে ক্ৰাইম কৰা মানুহজনক ধৰাত পেলায় তেতিয়া মানুহে সুৰক্ষিত অনুভৱ কৰে। গতিকে আজিলৈকে গুৱাহাটীত যোৱা ন মাহত যিমানকেইটা ক্ৰাইম হ'ল গোটেইকেইটা ধৰা হৈছে আৰু এইটোও আমি ক্লু পাইছোঁ, এইটোও আমি ধৰিম। কিন্তু সেইটোক আপুনি কি কৰিব পাৰিব? কোনোবাই এডভান্স এইটো তেওঁলোকে আহিব, যেতিয়া আইনে তেওঁলোকক ধৰিব যে ইয়াত বেয়া কাম কৰিলে সাৰি যাব নোৱাৰে, তেতিয়া মানুহ বেয়া কাম কৰা মানুহবোৰ নোহোৱা হৈ যায়। যোৱা জানুৱাৰী মাহ আৰু এই জানুৱাৰী মাহৰ ভিতৰত 30% অসমত ক্ৰাইম কমিছে। এটা সময়ত ক্ৰাইম নোহোৱা হৈ যাব, বাট দেয়াৰ উইল বি সাম টাইম, আৰু এবছৰ দুবছৰ লাগিব।